হাই বন্ধুসকল, কি খবৰ? মই কনিষ্ঠ আপোনালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মই এতিয়া ৰঙিয়াত যাম। ছোৱালী এজনী মোক বহুদিনৰ আগৰ পৰা মাতি আছিলে, চ' চুলিখিনি ষ্ট্ৰেট কৰিবৰ কাৰণে। গতিকে আমি এতিয়া ৰঙিয়াত যাম। ৰঙিয়াত যাই আৰু চুলিখিনি ষ্ট্ৰেট কৰি দিম তাই। আৰু ভিডিঅ'টো চাই থাকিব, লাইক চাই কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। এয়া মোৰ লগত আছে নিতুমণি, এওঁকো লৈ যাম মই ৰঙিয়াত। এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু এই গাড়ী ষ্টাৰ্ট দিওঁ। গাড়ী অনেই আছে, ৰঙিয়া পালোঁ। গতিকে থানাৰ ওচৰেদি এটা ৰাস্তা আছে, সেইটো ৰাস্তাইদি যাব লাগিব। এইটোৱে হয় কৰবীটো ঘৰ, আমি ঘৰ পালোহি। গতিকে আমি এতিয়া আমি কৰবী এটা ঘৰ, ঘৰৰ পৰা আমি ওলাইছোঁ। ৰাতি তাতে থাকিলোঁ, ভাত পানীও খালোঁ। ৰাতি তাতে ধুনীয়াকৈ থাকিব দিছে আৰু ষ্টেটো কৰিলোঁ, চ' ভালদৰে কৰিলোঁ, ভালেই হ'ল ৰাতি। এতিয়া আমি ঘৰত যাই আছোঁ। ঠিক আছে, ভিডিঅ'টো চাই দিম। আমি আহি গ'লোঁ, মধুকুচি পালোঁ। আমাৰ ঘৰ বেছি দূৰ নহয় ওচৰতে। ৰঙিয়াৰ পৰা আহিলোঁ ৰাতি, ভালে ভালে ষ্ট্ৰেট কৰিলোঁ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। থেংক ইউ। লাইক চেক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। ঠিক আছে, বাই, পিছত লগ পাম নেক্সট ভিডিঅ'ত।